আজি সমগ্ৰ দেশজুৰি পণ্ডিত জৱাহৰলাল নেহৰু স্মৃতিত উদযাপিত হয় শিশু দিৱস। এই উপলক্ষে ঢকুৱাখানা আৰু বিভিন্ন স্থানত আজি দিনজোৰা কাৰ্যসূচীৰে শিশু দিৱস পালন কৰা হয়। ঢকুৱাখানা চেণ্ট্ৰেল স্কুলত শিশু দিৱস উপলক্ষে পুৱা জৱাহৰলাল নেহৰুৰ প্ৰতিচ্ছবিত মাল্যাৰ্পণ কৰি শ্ৰদ্ধাঞ্জলি জনায় বিদ্যালয়ৰ প্ৰধান কেশৱ গগৈয়ে। ইয়াৰ পাছতে বিদ্যালয়ৰ ৰংগমঞ্চত শিক্ষাৰ্থীসকলৰ মাজত কবিতা আবৃত্তি, সংগীত নৃত্যৰ প্ৰতিযোগিতা আদি আয়োজন কৰা হয়। ইফালে ঢকুৱাখানাৰ শিশু বিদ্যালয় টুইংকল কিডছতো আজি দিনজোৰা কাৰ্যসূচীৰে শিশু দিৱস পালন কৰা হয়। ঢকুৱাখানাৰ পৰা হৰিপ্ৰসাদ চুতীয়া, ৰিপৰ্টছ AWN24 নিউজ। দিৱসটি অৰ্থাৎ পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্মদিৱসত যেতিয়া অনুষ্ঠিত হয় আমি প্ৰত্যেক বছৰে ঢকুৱাখানা চেণ্ট্ৰেল স্কুলত দিনজোৰা কাৰ্যসূচী অনুষ্ঠিত কৰিছোঁ। এইবাৰো দিনজোৰা কাৰ্যসূচী অনুষ্ঠিত হৈছে। পণ্ডিত জৱাহৰলাল নেহৰুৰ প্ৰতিচ্ছবিত মাল্যাৰ্পণ কৰাৰ পিছত শ্ৰদ্ধাঞ্জলি জনোৱাৰ পিছত ভগৱতী সংগীতেৰে দিনজোৰা কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আৰু বৰ্তমান আমাৰ কাৰ্যসূচী এতিয়ালৈকে চলি আছে। প্ৰায় 3:30 বজালৈকে আমাৰ কাৰ্যসূচী চলি থাকিব। ইয়াত আমাৰ ছাত্ৰ ছাত্ৰীসকলে, শিক্ষক শিক্ষয়িত্ৰীসকলে তথা অভিভাৱকসকলে একেদৰে একে মাউসে আহিছে, একে মাউসে উজান দিছে, সকলোৰে সহযোগিতাত গোটেই কাৰ্যসূচী আমি সফল ৰূপায়ণ কৰিবলৈ সক্ষম হৈছোঁ।